চালানি মাছত বিষাক্ত ফর্মেলিন। গুৱাহাটী বিশ্ববিদ্যালয়ৰ তিনিটা বিভাগৰ প্ৰতিবেদনত ভয়ংকর তথ্য। ৰৌ, পাঙ্গাস, ৰূপচন্দা মাছত সর্বাধিক হাৰত ফর্মেলিন। বহিৰাজ্যৰ পৰা আমদানিকৃত মাছত বিষাক্ত ফর্মেলিনৰ অৱস্থিতিৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছতেই ৰাজ্য চৰকাৰৰ মীন বিভাগে গুৱাহাটী বিশ্ববিদ্যালয়ক দিছিল দায়িত্ব। ৰাজ্য চৰকাৰৰ নিৰ্দেশত গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাণীবিজ্ঞান, ৰসায়ন বিজ্ঞান আৰু পদাৰ্থ বিজ্ঞান বিভাগে মাছত থকা ফর্মেলিনৰ অৱস্থিতি সন্দৰ্ভত যৌথভাৱে গৱেষণা কৰিছিল। ৰাজ্যখনৰ প্ৰতিখন জিলাৰ 84টা স্থানৰ পৰা নমুনা সংগ্ৰহ কৰি পৰীক্ষা কৰাৰ অন্তত 10টাকৈ নমুনাত ফর্মেলিনৰ অৱস্থিতি ধৰা পৰিছে। গ্ৰুপত যোৱা নাই, আমি ইণ্ডিভিজুৱেলি আমি গ্ৰাহক হিচাপে তেওঁলোকে নজনাকৈ আমি মাছটো কিনি আনিছিলোঁ আৰু এই গোটেই যিটো প্ৰটকল, যিটো প্ৰচেছ, এই প্ৰচেছটো কালেকশ্যনটো আমি চি আই এফ টিৰ যিটো প্ৰটকল সেইমতে আমি কালেক্ট কৰিছিলোঁ। মানে আমাৰ 7খন চেম্পলতে তেওঁলোকৰ মানে গোটেই পজিটিভ পাইছে, 21টা চেম্পলত 21টাত পজিটিভ পাইছে। বৰপেটা জিলাৰ ৰৌ আৰু পাঙ্গাজত 2টাকৈ নমুনাত ফর্মেলিনৰ অৱস্থিতি পোৱা গৈছে। বৰপেটা জিলাৰ পৰা আমদানিকৃত ৰৌ আৰু পাঙ্গাজ মাছত ধৰা পৰিছে বিষাক্ত ফর্মেলিনৰ অৱস্থিতি আৰু স্বাভাৱিকতে এই কথাই উদ্বিগ্ন কৰিছে সাধাৰণ জনতাক। এই বাতৰি প্ৰকাশ পোৱাৰ পাছতেই শংকিত এতিয়া বৰপেটাবাসী। আচলতে গোটেই বৰপেটাবাসী নহয় গোটেই অসমবাসীৰ কাৰণে এটা বিপদৰ মানে ঘণ্টা এটা। মাছত বিষাক্ত ফর্মেলিন ধৰাত পৰিছে, সঁচাকৈ আমি চিন্তিত হৈছোঁ, উদ্বিগ্ন হৈছোঁ, কিয়নো আমি জানো যিখিনি সচেতন ৰাইজ তেওঁলোকে জানে যে এই ফর্মেলিনযুক্ত মাছ খালে আমাৰ দেহৰ ক্ষতি হোৱাৰ লগতে বিভিন্ন ক্ষতি হ'ব পাৰে। আমিও খুব চিন্তিত হৈছোঁ, কাৰণ এই ফর্মেলিন খালে আমি গম পাইছোঁ যে মানুহৰ শৰীৰ ভৱিষ্যতে পংগু হৈ যাব পাৰে আৰু সেইকাৰণে মানে চৰকাৰকো মানে আমি অনুৰোধ কৰিছোঁ যাতে চৰকাৰে এই বিষাক্ত মাছ মানে কঠোৰভাৱে বন্ধ কৰে। ইফালে নগাঁৱত ৰৌ আৰু ৰূপচন্দাৰ 2টাকৈ নমুনাত ফর্মেলিন পোৱা গৈছে। ৰহা মীন মহাবিদ্যালয় নগাঁৱৰ 21টাকৈ নমুনা সংগ্ৰহ কৰি 7টাকৈ নমুনা কেৰেলাৰ কোচিনৰ কেন্দ্ৰীয় গৱেষণা কেন্দ্ৰলৈ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছিল আৰু এই 7টা নমুনাতেই ফর্মেলিনৰ অৱস্থিতি ধৰা পৰিছে। আমি এটাই বিচাৰিছোঁ যাতে বাহিৰৰ পৰা যিবোৰ চালানী মাছ আহিছে আৰু যিবোৰ বিষাক্ত পদাৰ্থযুক্ত সেই মাছবোৰ সম্পূৰ্ণৰূপে অসমৰ ভিতৰত আহিব দিব নালাগে, বৰ্ডাৰত বন্ধ কৰি দিব লাগে। অসমত যি ফর্মেলিনযুক্ত মাছ ব্যৱহাৰ কৰিছে এইটো মই প্ৰথমতে কওঁ বন্ধ হ'ব লাগে। নগাঁও কলেজে প্ৰথম এইটো ব্যৱস্থা লৈছে, ইয়াৰ উদ্ধৰণ উদ্ধাৰ কৰিছিল আৰু তাৰপিছত মীন বিভাগে এইটো শেহতীয়াভাৱে তথ্য দাঙি ধৰিছে। ইফালে গুৱাহাটী বিশ্ববিদ্যালয়ে বেতকুচিৰ পৰা 7টাকৈ ৰৌ ভকুৱা মাছৰ নমুনা সংগ্ৰহ কৰিছিল আৰু এই 7টাকৈ নমুনাতে ফর্মেলিনৰ অৱস্থিতি ধৰা পৰিছে। বেতকুচি বজাৰত ইতিমধ্যে চালানী মাছৰ শৰীৰত ভয়ংকৰ ফর্মেলিনৰ অৱস্থিতি ধৰা পৰিছে। অসম চৰকাৰৰ নিৰ্দেশত গুৱাহাটী বিশ্ববিদ্যালয়ৰ কেইবাটাও বিভাগে ইতিমধ্যে চলাইছিলে গৱেষণা আৰু গৱেষণাৰ পিছত 7টাকৈ নমুনাত ধৰা পৰিছে এই বিষাক্ত ফর্মেলিন। উল্লেখযোগ্য যে গুৱাহাটী বিশ্ববিদ্যালয়ে বেতকুচিৰ 7টা ৰৌ ভকুৱা মাছ আৰু নগাঁৱৰ 3টাকৈ নমুনা সংগ্ৰহ কৰিছিল। এই নমুনা গৱেষণা কৰি ইয়াত ফর্মেলিনৰ অৱস্থিতি ধৰা পৰিছে 0.01ৰ পৰা 0.03%লৈ। আনকি মাছ পেকিং কৰি অনা বাকচতো ফর্মেলিনৰ অৱস্থিতি ধৰা পৰিছে, যি স্বাস্থ্যৰ বাবে অতি ক্ষতিকাৰক। 7টা চেম্পল সংগ্ৰহ কৰিছিলোঁ 2 তাৰিখে বেতকুচিৰ পৰা। আমাৰ এটা সন্দেহ উপজিছিল যে তেওঁলোকে হয়তো থাৰ্মকল বক্সত ফর্মেলিন গেছ স্প্ৰে কৰিব পাৰে মাছটো ভালে ৰখাৰ কাৰণে। আমি কটন শ্বপটো লৈছিলোঁ আৰু লগতে মাছৰ নমুনা আমি সংগ্ৰহ কৰি আনিছিলোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।